এই জীবন নদীর কিনো মায়া এই নদীর পানি কিনো ছায়া এই জীবন নদীর কিনো মায়া এই নদীর পানির কিনো ছায়া নমস্কার স্বাগতম জানাইছো আমার ইউটিউব চ্যানেল শ্রীমন্ত মতির আজি আমি উপস্থিত আছো শিৱসাগৰ জিলাৰ ৰাজমাইৰ পালেঙি আৰু আমাৰ কাষতে উপস্থিত আছে শ্ৰদ্ধাৰ হেমন্ত বৰা দাদা দাদা নমস্কাৰ নমস্কাৰ মই দাদাৰ কাষলৈ কিয় আহিলোঁ সেই বিষয়ে প্ৰথম আপোনালোকক অৱগত কৰিবলৈ বিচাৰিছোঁ দাদা আজি কিছুদিনৰ পৰা অৰ্থাৎ দুহেজাৰ চৌবিছ চনৰ ডিচেম্বৰ মাহৰ পৰা বৃত্ত ৰোগত আক্ৰান্ত হৈ আছে মই ফেব্ৰুৱাৰী মাহতে তেখেতৰ এটা বাতৰি পালোঁ আৰু ফেব্ৰুৱাৰীৰ পৰা খা খবৰ লৈ আছোঁ কিন্তু আজি আহি উপস্থিত হ'লোহি যাত্ৰাৰ পৰা দাদাক এটি অনুদান দিবৰ কাৰণে আৰু দাদাৰ কেৱল অসুখটোৰ কাৰণেই এতিয়া বোলে দহে জানিছে সেয়া নহয় কিন্তু দাদাৰ বিষয়ে বহুখিনি কথা ক'বলৈ আপোনালোকক আছে প্ৰথমতে মই ক'বলৈ বিচাৰিছোঁ যে কেতিয়াবা কেতিয়াবা আমাৰ জীৱনত থকা কিছুমান যন্ত্ৰণা আমাৰ জীৱনত থকা কিছুমান সমস্যাও কিন্তু আমাৰ কাৰণে এক শক্তিস্বৰূপ তাৰে উদাহৰণ হৈছে আমাৰ হেমন্ত বৰা দাদা হেমন্ত বৰা দাদাই দাদা আপুনি মানে জন্মৰ পৰা আপোনাৰ দৃষ্টি ক'মনে নে তাৰপিছত মই জন্মৰ পৰাই দৃষ্টি কম অঁ একেবাৰে গতিকে মই এইটোৱে ক'বলৈ বিচাৰিছোঁ যে হেমন্ত বৰা দাদা জন্মৰ পৰাই তেখেতে দৃষ্টিহীন হৈ এই পৃথিৱীলৈ আহিছিল কিন্তু তাৰপিছতো এই দাদা সমগ্ৰ অসমৰ কাৰণে পৰিচিত এক নাম

কাৰণ প্ৰথমতে লক্ষণ কিছুমান আছিলে কিন্তু সেই লক্ষণবিলাকত বৰ মই ভবা নাছিলো যে এই বৃক্ষ ৰোগটো এনে এটা ৰোগ ল'বগৈ বুলি কিন্তু মোৰ স্বাস্থ্যটো মানে প্ৰায় বমি বমি লাগে কেতিয়াবা কেতিয়াবা খুব খজুৱতি হয় কেতিয়াবা দুৰ্বলটো খুব কম লাগে কিন্তু তাৰপিছত খোজকাঢ়িলে ভাগৰ লাগে গাবিলাক খজ খজুৱায় তাৰ উপৰি এই ভৰিবিলাক ওখৰে তাৰপিছত মোৰ ভতিজা কাব্যশ্ৰী বৰা তাই নাৰ্ছ কৰি আছে তাই ক'লে মানে বৰ্তা এই অসুখটোৰ কাৰণে আমি প্ৰায় প্ৰায় দেখিছোঁ মানে কিডনী বেয়া হ'লে হেৰি হয় সমস্যা হয় গতিকে তাই ক'লে তাৰপিছতে মই মডেল হস্পিটেলত ডিম চিকিৎসা কৰিবলৈ গ'লোঁ তাত তেজ পৰীক্ষা কৰোঁতে ধৰা পৰিলে তাৰপিছত ডিমু অঁ ডিব্ৰুগড় আদিত্য হস্পিটেলত কৰিলোঁ তাৰপিছত একেবাৰে চেন্নাই এপ'ললৈ গ'লোঁগৈ তাৰ তিনি সপ্তাহৰ পিছত তেইছ জানুৱাৰীত তাত দেখালোঁগৈ তাৰপিছত চৌব্বিছ জানুৱাৰীত মোৰ ডায়েলিচিছ কৰিলে তেইছ জানুৱাৰীত যিদিনাখন দেখাইছিলোঁ সেইদিনা অতি ভয়ংকৰ হৈছিলে মোৰ অপ্ৰেচিয়ানটো আৰু হয়তো দহ পোন্ধৰ মিনিট থকা সেইদিনে তাৰমানে সমস্যা হ'ল সেইদিনা তাৰমানে তাৰপিছত দহ পোন্ধৰজন মানুহে মানে জৰুৰীকালীন চিকিৎসা কৰি যেনে তেনে ঠিক কৰিলে তাৰপিছত এতিয়া এই মুহূৰ্তলৈকে চুকাফা হস্পিটেলতে সদ্যহতে ডায়েলিচিছ কৰি আছো আৰু ঔষধ পাতিবিলাক খাই আছো আচ্ছা মই তাৰপিছতে জানিবলৈ বিচাৰিম আপোনাৰ পৰা আপোনাৰ লৰালি কালত আপুনি যেতিয়া শিক্ষা গ্ৰহণ কৰিছিলে আপুনি ক'ত শিক্ষা গ্ৰহণ কৰিছিলে মই লখিমপুৰ বি পি এত পঢ়িছিলোঁ তাতে এখন ব্লাইণ্ড স্কুল আছে ব্ৰেইল পদ্ধতিত পঢ়িছিলোঁ হয় মই এইখিনিতে আপোনালোকক জনাবলৈ বিচাৰিছো এষাৰ কথা যে হেমন্ত বৰা দাদাক মই কেনেকৈ চিনি পাওঁ মই তেতিয়া বহুত সৰু মই প্ৰথম দ্বিতীয় শ্ৰেণীত পঢ়ি আছো নিশ্চয় তেতিয়াৰ পৰা গম পাওঁ তেতিয়া বেল পদ্ধতি যিটো এনেকে ফুটা ফুটা উলিয়াই যে কৰে আপোনাৰ পৰা তেনেকুৱা কেইখনমান কাগজ আমি লৈ গৈছিলো মানে আচ্ছা আপুনি তাত কিমান দিন পঢ়িলে মই তাত

তাত মই শাস্ত্ৰীয় সংগীতটো লৈছিলোঁ তবলাও লৈছিলোঁ মই কণ্ঠ সংগীতো লৈছিলোঁ মই কণ্ঠ সংগীত বিশাৰ্ট পাছ কৰিলোঁ তবলাত মই ছেকেণ্ড ইয়াৰ পাছ কৰিলোঁ তাৰপিছত সংগীত আমাৰ শাস্ত্ৰীয় সংগীতটো এলাহবাদ ইউনিভাৰ্চিটিৰ পৰা মই পাছ কৰিছিলোঁ তাত লক্ষ্ণৌ ইউনিভাৰ্চিটি নাছিলে লখিমপুৰত আমি পৰীক্ষা দিছিলোঁহি চেণ্টাৰ তাত আছিলে তাৰপিছত এই সেইবিলাক পাছ কৰাৰ পিছত মই ঘৰলৈ গুচি আহিলোঁ ঘৰলৈ গুচি অহাৰ পিছত সেই সময়তে অসম আন্দোলন হৈছিলে তাৰপিছত আৰু কিবা কিবি হৈ আছিলে সেই সময়তে তাৰপিছত মই বিভিন্ন ঠাইত গান গাবলৈ যাবলগীয়া হৈছিলে আচ্ছা আপোনাৰ জীৱনৰ প্ৰথম যিটো গীত আপুনি গাইছিলে গুণগুণাই দিয়কচোন নলিনী চৌধুৰী আছিলে জীৱন নদীর কিনু মায়া এই নদীর পানির কিনু সায়া এই জীবন নদীর কিনো মায়া এই নদীর পানির কিনু ছায়া এই জীবন নদীর কিনু মায়া আচ্ছা বৰ সুন্দৰ গীত তাৰপিছতে মই আপোনাক প্ৰশ্ন এটা কৰিবলৈ বিচাৰিছোঁ যে আপুনিতো কেইবাখনো থিয়েটাৰত আছিলে হয় নে নহয় হয় সেই থিয়েটাৰসমূহত আপুনি মই জনামতে আপুনি উদ্দীপনা থিয়েটাৰত আছিলে জ্যোতিৰূপা থিয়েটাৰত আছিলে প্ৰতিধ্বনি থিয়েটাৰত আছিলে হয়নে আৰু গদাপানী থিয়েটাৰ সংগীত সংগীত পৰিচালনা কৰিছিলোঁ সংগীত পৰিচালনা কৰিছিলে আপুনি সেই প্ৰতিখন থিয়েটাৰতে গীতসমূহতো আপুনিয়ে গাইছিলে গাইছিলে আৰু পৰিচালনা কৰিছিলে

চম্বলেঙিয়াই নাটকখনৰ এটি গীত আছিলে সেইটো কৈছিলো যে সন্তাসবাদৰ হেৰিয়াত মানে পুলিচে সেই সময়ত চম্বলৰ পুলিচে যিজন ভালপোৱা আছিলে তেওঁক হত্যা কৰি দিলে তাৰপিছত সপোনতে ছোৱালীজনীয়ে গানটো গাই আছিলে ল'ৰাটোৰ লগত সেই গানটো অলপ গাই দিছিল আৰে আৰে তুমি লুকা ভাকু কিয় খেলিছা তুমি লুকা ভাকু খেলিছা মোৰ জীৱন আৰে আৰে তুমি লুকা ভাকু কিয় খেলিছা তুমি লুকা ভাকু খেলিছা আশা কিয় দীৰা কিয়া কাৰী দীৰা মিঠা মিঠা ৰং খানে চুমি মিঠা ৰং মোৰ জীৱন নাহিবা জানো তুমি মোৰ কাষলৈ তুমি অহাল তোমাৰ স্মৃতি কেৱল তোমাৰ স্মৃতি কেৱল মুকুঠাবিলৈ কৰি চুমিন তুমি আহিবা মিঠা ৰং নিচা মোৰ জীৱনত

এতিয়ালৈকে কিমানটামান গীত আপুনি লিখিছে আৰু বেছি গান লিখা নাই মানে মই অন্য গানহে বেছি হ'বও দহ বাৰটা গান গীত লিখিছোঁ আৰু আৰু আনৰ গীত সুৰ কৰিছে কৰিছোঁ হয় কিমানটামান গীতত কৰিছে এতিয়ালৈকে গীত হিচাপটো মই মনত নাই কেইটামান কৰিছোঁ আৰু গীত ৰেডিঅ' চেণ্টাৰটো আপুনি গাইছোঁ গাইছে ন হয় ৰেডিঅ' চেণ্টাৰত আপুনি প্ৰথম কোনটো গীত গাইছে গুণগুণাই দিব নেকি গাইছে লীলা গগৈ গান এটা গাইছিলোঁ এইটো মানে অন্য বেলেগেও ঘরত গাইছিল আর মই বেলে ঘরত গাইছিল মরে গোপন বাতরি তোমার হিয়াতে পাবা যদি কেতিয়াবা মন পৰে নিৰ সৰি চা নিৰ সৰিচা মৰি সিয়া ৰূপন বোমাৰ শিয়া দে পামা

জনত যদি আগবাঢ়ি ৰোৱা এতিবাৰ মূলা জীৱনত যদি আগবাঢ়ি ৰোৱা এতিবাৰ মূল ৰ বা মরমে পরখা মনর বাতরি মরমে পরখা মনর বাতরি এতি এতি কই কবা নিরবে ফুলি সাবা বাতৰি তোমাৰ সিয়াতে পাবা যদি কেতিয়াবা মনত পৰে নিৰৱে সৰি চাবা নীৰৱে তোমাৰ চাবা ধৰ সমূহ খতবহি তুমি কিনো চবি চাবা মোৰ সমাধীৰ সমূহ খতবহি তুমি কিনো চবিচাবা বহুত বহুত ধন্যবাদ জনাইছো আপোনাৰ যিটো বিপ্লৱী গীত ভাল লাগিলে হয় এতিয়া দাদা মই আপোনাৰ পৰিয়ালৰ বিষয় লৈ আহো হয় আপোনাৰ পৰিয়ালত কোন কেনেকে আছে বিয়াও হল তাই কিন্তু বিয়া হলেও ইয়াতে থাকে ভালে হৈছে তেওঁ থকাৰ কাৰণে সাহস হৈছে হয় এতিয়া এওঁৰ ঘৰ আছিলে টিংখাঙৰ মা মৰা বুলি কয় টিংখাঙৰ ফালে মা মৰা বুলি এটা জেগা আছে ডিব্ৰুগড় সোধা হৈছিলে যি গৰাকী ধৰক মুক বধি আছিলে তেখেতে চকুৰেও দেখা নাছিলে নেকি মোৰ লগত যদি খেলি মেলি মই কোৱা নাই তেতিয়াহ'লে তেওঁক এটা প্ৰশ্ন কৰা হৈছিলে যে তুমি জীৱনত কি পাবলৈ বাকী থাকিলে উত্তৰটো দিছিলে জীৱনটোত ইমানেই পালো ইমানেই পালো মোৰ পাবলৈ আৰু একো বাকী নাথাকিলে তাৰমানে সোধা নাছিলে মই মাত্ৰ এই কথাৰ কাৰণে আপোনাক সুধিবলৈ বিচাৰিছো যে আপুনি যিহেতু নিজে কৈছে যে জন্মৰ পৰা আপুনি দৃষ্টিহীন কিন্তু তেনেকুৱা এটা জীৱন আপুনি ইমান সুন্দৰভাৱে উদযাপন কৰিছে মই আপোনাক সুধিবলৈ বিচাৰিছো যে এই দৃষ্টিহীনতাৰ বাবে

এনেকে গোলাঘাটৰ আধা সত্ৰ বহু অঞ্চলত মই যেন এজন নীতি নিৰ্ধাৰণ নিচিনাকে তেওঁলোকে ব্যৱহাৰ কৰে আৰু মই কোনোদিনে মানে নেভাবেই মই যে এজন দৃষ্টিহীন বুলি কাৰণ এৰ গাড়ী এখন আজি ক'ৰবালৈ খোজকাঢ়ি গৈ আছো ফটকে কোনোবাই গাড়ী এখন খাই দিলে কলে যাব মই শিৱসাগৰলৈ অ মোৰ লগতে যাব পাৰিব তাৰ ক'ৰবালৈ গলো মই ডিমু কলে যাব মই ডিমুল লগতে যাব পাৰিব

এটা মৰম স্নেহ বা আন্তৰিকতা বুলি ভাবিব আৰু মই গৈছো আৰু ছমাহ মানৰ পিছত অনুশীলন নামৰ গুপ্তিৰ পৰাও আপোনালৈ